নমস্কাৰ এটা নতুন ভিডিঅ' বাছলৈ মই প্ৰাঞ্জল প্ৰতিমাহাজৰকে আপোনালোকক স্বাগতম জনাইছো হঠাৎ আপোনাৰ মোবাইলৰ পৰা হোৱাটছএপে কাম নোহোৱা হৈ পৰিব পাৰে হোৱাটছএপ হঠাৎ আপোনাৰ মোবাইলত বন্ধ হৈ পৰিব পাৰে এটা বিশেষ আপডেট হোৱাটছএপৰ তৰফৰ পৰা আহিছে সেই আপডেটৰ বিষয়ে আপোনালোকক জনাবলৈ এই ভিডিঅ'টো আৰম্ভ কৰিছো যিহেতু 31 ডিচেম্বৰ আহি আছে আৰু 31 ডিচেম্বৰৰ আগে আগে হোৱাটছএপে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যে কিছু নিৰ্দিষ্ট মোবাইলৰ পৰা মোবাইল ব্ৰেণ্ডৰ পৰা হোৱাটছএপ নোহোৱা হৈ যাব কিয় এই সিদ্ধান্ত লৈছে আমি জনাইছোঁ আপোনালোকক যে হোৱাটছএপে বিভিন্ন সময়ত এনেধৰণৰ সিদ্ধান্ত লৈ থাকে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰি থাকে আৰু এই সিদ্ধান্ত বা পদক্ষেপৰ জৰিয়তে বহু লোকৰ হাৰাশাস্তি হোৱা দেখিবলৈ পোৱা যায় এইবাৰ 31 ডিচেম্বৰৰ তাৰিখ পুনৰ নিৰ্ধাৰণ কৰা হৈছে 2022 বৰ্ষৰ 31 ডিচেম্বৰত হোৱাটছএপ বহু মোবাইলৰ পৰা নোহোৱা হৈ পৰিব ষ্টপ ৱৰ্কিং বুলি কোৱা হৈছে মানে অৰ্থাৎ কাম কৰা বন্ধ হৈ পৰিব পাৰে সেই মোবাইলসমূহত কেইবাটাও ব্ৰেণ্ড আছে সেই ব্ৰেণ্ডসমূহৰ নাম মই ক'ম কি ব্ৰেণ্ড আছে কি ব্ৰেণ্ডৰ পৰা হোৱাটছএপ কাম কৰা বন্ধ হৈ পৰিব এপলৰো একাংশ ফোন আছে ছেমছাঙৰো একাংশ ফোন আছে হুৱেইৰো একাংশ ফোন আছে বহু নামী দামী ব্ৰেণ্ডেড ফোন এই ক্ষেত্ৰত জড়িত হৈ পৰিছে বা এই লিষ্টত আছে এওঁলোকৰ বা এই ব্ৰেণ্ডবোৰৰ পৰা হোৱাটছএপে কাম কৰা বন্ধ কৰিব অৱশ্যে এইখিনিতে এটা বিশেষ বাৰ্তাও দিওঁ যে হোৱাটছএপ কেৱল পুৰণি ফোনবোৰতহে বিকল হৈ পৰিব বা নোহোৱা হৈ পৰিব বা কাম নোহোৱা হৈ পৰিব